নমস্কাৰ, মই ঋতুস্মিন শৰ্মা। অসমতো নিৰ্ভয়াৰ দৰে জঘন্য ঘটনা বহুবাৰ সংঘটিত হৈছে। বালাৎকাৰ আৰু নৃশংস হত্যাৰ অপৰাধত অসমৰ কেইবাটাও অপৰাধীক ইতিমধ্যে ফাঁচীৰ হুকুম দিয়া হৈছে। অৰ্ণমাই বৰা, বটদ্ৰুৱা কাণ্ড, শ্বেত আগৰৱাল, ৰাধা কুমাৰী ইত্যাদি কেইবাটাও বলৎকাৰ হত্যাৰ ঘটনাত আদালতে দোষীক ইতিমধ্যে মৃত্যুদণ্ড বিহিছে। অক্ষয়, পৱন, মুকেশ, বিনয়ৰ আজি ফাঁচী হৈ গ'ল। সিহঁতকেইটাৰ দৰেই সমানে নৃশংস অপৰাধী অসমৰ মইনুল হক, গোবিন্দ সিংহাল, জাকিৰ হুছেইন, বিকাশ দাস, এইকেইটাৰ ফাঁচীলৈ এতিয়া কিমান দূৰ? অৰ্ণবাই বৰাক বলাৎকাৰ কৰি নৃশংসভাৱে হত্যা কৰা হৈছিল। এই ঘটনাত হোজাইৰ আদালতে মৃত্যুদণ্ড ৰায় দিছে। হত্যা কৰি কপিলী নদীত পেলাই দিছিল অৰ্ণমাই বৰাক। মইনুল হকক এই জঘন্য অপৰাধৰ বাবেই ফাঁচীৰ হুকুম দিয়া হৈছে। পিছে মইনুল হকৰ ফাঁচীলৈ এতিয়া কিমান দূৰ? মইনুল হকৰ পিছত আহিছোঁ বিকাশ দাসৰ প্ৰসংগলৈ। সেই যে বিকাশ দাস, মনত আছেনে? ৰেলৰ খালীৰ দবাত কলেজৰ ছাত্ৰীক ডিঙি চেপি হত্যা কৰে, তাৰপিছত মৃতদেহৰ সৈতে যৌন উৎপীড়ন চলায়। এইদৰে দুগৰাকীকৈ ছাত্ৰীক তিনিচুকীয়াৰ পৰা অহা ৰেলত হত্যা কৰি তাৰপিছত বলৎকাৰ কৰি বিকৃত মানসিকতা দিছিল, সেই বিকাশ দাসৰ কথাই কৈছিলোঁ। এইজনেই সেই বিকাশ দাস, শিৱসাগৰ সত্ৰ ন্যায়াধীশ আদালতে জঘন্য অপৰাধৰ বাবে মৃত্যুদণ্ডৰে দণ্ডিত কৰি থৈ গৈছে বিকাশ দাসক। কিন্তু বিকাশ দাসৰ ক্ষেত্ৰতো সেই একেই প্ৰশ্ন, ফাঁচীলৈ কিমান দূৰ? নগাঁৱৰ জাকিৰ হুছেইনক কোনে পাহৰিব? এগৰাকী পঞ্চম শ্ৰেণী ছাত্ৰীৰ সৈতে নিৰ্ভয়াৰ দৰে ঘটনা সংঘটিত কৰি তাৰপিছত জ্বলাই দিছিল এইজন জাকিৰে। জ্বলোৱাৰ পূৰ্বে আনকি ব্লেডেৰে সৰ্বশৰীৰত আঘাতো কৰিছিল। নগাঁও সত্ৰ ন্যায়াধীশ আদালতে মৃত্যুদণ্ড ৰায় দিছে জাকিৰৰ বিৰুদ্ধে। আৰক্ষীয়ে 158 পৃষ্ঠাৰ অভিযোগনামা ইতিমধ্যে দাখিল কৰিছিল। 49গৰাকীয়ে সাক্ষী প্ৰদান কৰিছিল এই গোচৰটোত। 46গৰাকীয়ে জাকিৰক মূল দোষী বুলি অভিযুক্ত কৰে। ন্যায়াধীশ ৰীতা বৰা আদালতে ফাঁচীৰ হুকুম দিয়ে জাকিৰৰ বিৰুদ্ধে। কিন্তু সেই জাকিৰৰ ফাঁচীলৈ আৰু কিমান দূৰ? গুৱাহাটীৰ মেধাৱী ছাত্ৰী শ্বেত আগৰৱালাক মনত আছেনে, যাক নিজৰ প্ৰেমিকে হত্যা কৰি জ্বলাই দিছিল? হত্যাকাৰী প্ৰেমিক গোবিন্দ সিংহালক মৃত্যুদণ্ড ৰায় দিয়া হৈছে। প্ৰেমিকাক হত্যা কৰি জ্বলাই দি ডাষ্টবিনত পেলাই দিয়াৰ অপচেষ্টা চলাইছিল প্ৰেমিকে। গোবিন্দক ইতিমধ্যে ফাঁচীৰ হুকুম দিয়া হৈছে। কিন্তু এই নৃশংস হত্যাকাৰী গোবিন্দৰ ফাঁচীলৈ আৰু কিমান দূৰ? এনে অলেখ ঘটনা আছে য'ত বলাৎকাৰ কৰি হত্যা কৰাৰ বাবে মৃত্যুদণ্ড ৰায় বিহা হৈছে এইখন অসমত। নিৰ্ভয়া দোষীৰ আজিৰ ফাঁচীয়ে সকলোৰে মনত আশাৰ সঞ্চাৰ কৰিছে। এনে নৃশংস মানুহবোৰ আচলতে জীয়াই থকাৰ কোনো অধিকাৰী নাই। এনে অপৰাধীৰ ফাঁচী দিয়াৰ ঘটনা বৃদ্ধি পালেহে বলাৎকাৰীবিলাক যেন ভয় খাব, তেওঁলোকৰ মনত ভয় সোমাব। সেয়ে কঠোৰ হওক চৰকাৰ, কঠোৰ হওক ন্যায়পালিকা, আৰু সুৰক্ষিত হৈ ৰওক দেশৰ নাৰী সমাজ।